হয় ডি এ নিউজ প্লাছৰ দৰ্শকসকলক আমি এটা প্ৰথমে পৰিৱেশ দেখুৱাম, মোৰ সহযোগী কেমেৰাছনে এটা পৰিৱেশ দেখুৱাব যে আপোনালোকে সাধাৰণতে দেখে যে আপোনাৰ ঘৰৰ পদূলিত বা চোতালৰ পৰিৱেশ কেনেকুৱা, ফুলে জালিৰে নধৰা। আৰু আমি এটা আচলতে এনেকুৱা বাতৰি পৰিৱেশন কৰিবলৈ আহিছোঁ, যোৰহাট নগৰৰ পৰা প্ৰায় 5 কিলোমিটাৰ নিলগৰ দেখিছে মোৰ সহযোগী কেমেৰা পাৰ্চনে দেখুৱাইছে যে এখন পথাৰ আৰু পথাৰৰ চাৰিওপাশে বৃহৎ বৃহৎ দালান দেখিছে, কিন্তু তাৰ মাজতে জলাশয়ৰ মাজত এটা পৰিয়াল আছে আৰু এই পৰিয়ালটোৰ বিষয়ে আচলতে আপোনালোকে যেতিয়া জানিব আপোনাৰো আচলতে বুকু আচলতে কঁপি উঠিব বা চকু পানী ওলাব। আৰু এই পৰিয়ালটোৰ বিষয়ে সবিশেষ জানিবলৈ আমি উপস্থিত হৈছোঁ এই পৰিয়ালটোৰ ওচৰত। এই পৰিয়াল আচলতে এইকাৰণেই আমাৰ বাতৰি শিৰোনাম দখল কৰিবলৈ আহিছে যে 5গৰাকীকৈ এমাদমা শিশু আছে আৰু এই শিশুকেইজন এইদৰে আচলতে পানীৰ মাজত আবদ্ধ বুলি ক'ব লাগিব, জলাশয়ৰ মাজত আবদ্ধ হৈ আছে। কি কাৰণে আৰু কি হৈছে আচলতে তেওঁলোকৰ, আমি এগৰাকী যি 5গৰাকী শিশু আছে শিশুৰ ডাঙৰগৰাকীৰ পৰা জানিম। সহযোগী কেমেৰা পাৰ্চনে প্ৰথমে 3টি শিশুক দেখুৱাবলৈ আছে কেনেধৰণে বহি আছে আচলতে, আৰু যিটো ঘৰৰ পৰিৱেশ যেতিয়া ওলি যোৱা প্ৰজাই ওলি যোৱা প্ৰজাতে আচলতে এই 3টি শিশু আছে, তেখেতলোকৰ মাক দেউতাক আছেনে নাই বা এইদৰে কিয় থাকিবলগীয়া হৈছে, ওচৰ চুবুৰীয়া সহায় কৰিছেনে নাই, কি বিপদত পৰিছে আমি তেওঁৰ পৰা জানিম। ভণ্টি কি হৈছে তোমালোকক কোৱাচোন। আমাৰ মানে দেউতা ঢুকোৱা আজি প্ৰায়ে 2 বছৰ হৈ গৈছে আৰু তাৰ বিনিময়ত আমি প্ৰথম আছিলোঁ আমি মালোৱালী ইপাৰে, সিপাৰে থাকোঁতে মানে দেউতা যেতিয়া ঢুকাইছিলে, দেউতা মানে যেতিয়া বেমাৰত পৰিছিলে দেউতাই এই মাটিডোখৰ লৈছিলে, দেউতাই ঘৰ বনাইছিলে। তাৰপাছতে মায়ে মানে বহুত বেয়া মানুহ আছিলে, মা বহুত অদয়ালু মানুহ আৰু বহুত নিষ্ঠুৰ। মায়ে দেউতা ঢুকালে নেকি? দেউতা ঢুকালে, অঁ দেউতা ঢুকোৱা আজি 2 বছৰ হৈ গ'ল। তোমালোকৰ পদূলিমুখত যি দেখিছোঁ আমি বাৰাণ্ডাৰ পৰা যি জলাশয় বোকা পানী, আমি বাতৰি পৰিৱেশন সংগ্ৰহ কৰিবলৈ যে আমি পেণ্ট পোচা আহিবলগীয়া হৈছে, তোমালোকে কেনেদৰে অহা যোৱা কৰা? আমি তেনেকৈ অহা যোৱা কৰোঁ, যাবই লাগিব, পৰিস্থিতি যিটো পৰিছে। আৰু এতিয়াতো এইকণে যেতিয়া বতাহ ধুমুহা আহে তেতিয়াতো হৈ সিফালৰ পৰা পানী আহি গোটেইখন মানে ভিতৰলৈকে পানী সোমাব পৰা পৰিস্থিতি হৈ যায়। তুমি কোন শ্ৰেণীত পঢ়ি আছা? মই 10ৰ। আৰু এই কণমানিটো? ভাইটি অংগনাবাড়ী গৈ আছিলে। কেনেদৰে চলিছে? আমাৰ ববহঁতে সহায় কৰিছে, ওচৰ চুবুৰীয়াই সহায় কৰিছে আৰু ববহঁতেও আমাক খোৱা বোৱা মেলাৰ পৰা আদি বস্তু দি আছে। দেউতা ঢুকালে, মা কথাটো কৈছেন কি? মা মানে আমাক এইঠাইৰ ব্যক্তি এজনলৈ গুচি গ'ল। কেতিয়া, কিমান দিন হ'ল? আজি 2 অক্টোবৰলৈ গৈছে, আজি 17 তাৰিখ হৈছে। হয়, এইটো আচলতে পৰিয়ালৰ যিটো কাহিনী, এই কাহিনীটো আচলতে আপুনি যেতিয়া শুনিব বা দেখিব আপোনাৰ চকু পানী ওলাব। এই 5টিকৈ কণমানি শিশুক এইদৰে এৰি থৈ পাহান মাতৃ আচলতে এৰি থৈ গৈছে আৰু এই পাহান মাতৃগৰাকীক আচলতে প্ৰতিজনৰ আচলতে খং উঠিব। আৰু কি আচলতে কেনেকুৱা চৰিত্ৰৰ মাতৃ হ'লে এনেদৰে 3টিকৈ এমাদমা শিশুক এইদৰে জলাশয়ৰ মাজত এৰি যাব পাৰে? আচলতে যিটো প্ৰজাত আচলতে বাস কৰিছে সেইটো আচলতে মানুহৰ বাসযোগ্য হয়নে ছবিয়ে কথা ক'ব, কেনেদৰে চলিছে আচলতে বহুত দুখ কষ্টৰে চলিছে। এইসকল যাতে এই 5টিকৈ শিশুক যাতে সদাশয় ব্যক্তি বা প্ৰশাসনে সহায় কৰে আমি অনুৰোধ জনাইছোঁ। এগৰাকী ব্যক্তি আছে যিসকল ব্যক্তি আছিল তেখেতলোকক সহায় কৰিছে, জানিব পৰা মতে গাঁৱৰক্ষী বাহিনীৰ এগৰাকী বিষয়ববীয়া, তেখেতৰ পৰা জানিব কথাটো কওকচোন কি হৈছে। কথাটো মানে এওঁলোকৰ বহুত দিনৰ পৰা মাক থকাৰ পৰা অলপ সমস্যা আছিলে। এওঁ মোলৈ ফোন কৰে যে মনু বাইদেউ আমাৰ মা ঘৰলৈ নাহে, আপুনি আহকচোন। মই আমাৰ গাঁও প্ৰধান আৰু মেম্বাৰ আমাৰ সদস্যসকলক লৈ মই তেওঁৰ ওচৰলৈ আহিলোঁ। তেওঁ ক'লে আজি মোৰ যি ভুল হ'ল মনু বাইদেউ এইবাৰলৈ মাফ কৰি দিয়ক বুলি তাই আমাৰ ভৰি হাতে ধৰিলে। তথাপি তাই আমি লেখা ল'লোঁ যে 8টা বজাৰ ভিতৰতে ঘৰ সোমাব লাগিব, ৰাতি যিহেতু মহিলা তেওঁ স্বামী নাই তেওঁতো কাম কৰি খাবই লাগিব। তাৰপিছতে তেওঁলোকে 8টা বজাত তাই আমাৰ ওপৰত লিখা দিলে যে মই 8টা বজাৰ ভিতৰত ঘৰ সোমাম। তেনেকৈ এইটো ঠিকে থাকিলে, ঠিকে থকাৰ পিছত মাজতে এদিন মহালয়া দিনাখন তাই ঘৰলৈ নাহিলে। ঘৰলৈ নহাৰ পিছতে এই মোলৈ ফোন কৰিলে তাইক আমি কিজানি কিবা কওঁ, মোৰ এগৰাকী সদস্যাৰ ওচৰত ক'লে যে বিয়া ভাড়া মাৰিলোগৈ, মনু বাইদেউক ক'ব আৰু মই কিন্তু কলোকো যোৱা নাই। তেনেকৈ গ'ল, ঠিক আছে, তেওঁ কাম কৰি খালে। তাৰপিছত 2 অক্টোবৰ দিনাখন এওঁলোকৰ সেই হয় পূজা মাকে হোটেলত কাম কৰিছিলে, জেপিয়া এখন হোটেলত কৰিছিলে। হোটেলত কাম কৰাটো একো বেয়া কথা নহয়, কিন্তু তথাপি তেওঁ ৰাতি 11-12 বজাত যেতিয়া আহে নিজৰ ছোৱালী হিচাপে তেওঁ 2গৰাকী জীয়ৰী, তেওঁলোকে মোক অকণমান অভিযোগ দিবলৈ ল'লে। তেতিয়া তেওঁ মানে আমি কোৱাৰ পিছত তেওঁ যেতিয়া মানে 2 অক্টোবৰ দিনা একেবাৰে গুচি গ'ল। 3 অক্টোবৰ দিনা তেওঁ যিজন মানুহে জিতেন দাস তেওঁৰ পৰিবাৰ আহিলে মোৰ ওচৰলৈ, মোক কথাখিনি ক'লে। তেতিয়া আমি ভাবিছিলোঁ কি তেওঁতো গৈয়ে থাকে, গতিকে 2-3 দিনৰ পিছত ঘূৰি আহিব বুলি আমি FIR দাখিল কৰা নাছিলোঁ। একেবাৰে যেতিয়া নহা হ'ল উপায় নাই, আমি তেওঁলোকৰ ৰক্ষণাবেক্ষণ দি খোৱা বোৱাৰ পৰা আদি কৰি আমি প্ৰত্যেকটো ক্ষেত্ৰত চকু ৰাখি তেওঁলোকক আমি সংৰক্ষণত ৰাখিছোঁ। মানে আমাৰ VDP আণ্ডাৰত, আমি জ্ঞানজ্যোতি মহিলা VDP, আমাৰ গোটেই মহিলাখিনি আহি সহযোগ কৰিছে। আজি আমাৰ এয়া অংগনবাদী আহিছে,
তেখেতসকলো আহিছে ছ'চিয়েলৰ পৰা ডিচি ছাৰে জানা নাই খেলুকৰ যি এতিয়া যিটো পৰিৱেশত আছে মানুহ বাসোপযোগী পৰিৱেশ নহয় নহয় বেলেগত চিফ্ট কৰিব পৰা মাটি বাৰী আছে নাই যিহেতু গাঁৱৰ পৰিৱেশ চিফ্ট কৰিবতো পৰা উপায় নাই সেইকাৰণে আমি চৰকাৰলৈ আমাৰ ডিচি ছাৰৰ লগতো আমাৰ নিউজ 18ৰ যোগেদি আমাৰ যোগাযোগ কৰা হৈছে তেখেতসকলে অতি শীঘ্ৰে তেখেতসকলক ইয়াৰ পৰা চিফ্ট কৰিব বুলি কৈছে এতিয়া অলপ দেৰি আগতে আহি প্ৰশাসনৰ ফালৰ পৰা তেখেতসকলক অলপ খাদ্য সামগ্ৰী যোগান ধৰি থৈ গৈছেহি যিহেতু আমি সকলো যোগান ধৰি আছোঁ আমাৰো আৰ্থিক অৱস্থা ইমান ভাল নহয় তথাপি আমি তেওঁলোকক যিখিনি পাৰোঁ সেইমতে সহায় কৰি আছোঁ এই প্ৰশাসনৰ মানুহে এতিয়া আমাৰ লগত যোগাযোগ কৰি ক'লেহি যে তেওঁলোকে অতি শীঘ্ৰে মানে তেওঁলোকক ইয়াৰ পৰা চিফ্ট কৰাৰ ব্যৱস্থা কৰিব চৰকাৰীভাৱে ধন্যবাদ জনাব লাগিব আচলতে এইসকল গাঁৱৰ মহিলাক বা গাঁওৰক্ষী বাহিনীৰ মহিলাক আচলতে যিটো পৰিয়ালৰ যি পাঁচটিকৈ শিশুক তেখেতলোকে মাক যিহেতু মাকে এৰি থৈ অন্য এজন ব্যক্তিলৈ গৈছে আচলতে এনেকুৱা পাষাণ মাতৃ যাতে আৰু কোনেও নাপায় আমি কামনা কৰিছোঁ আৰু জিলা প্ৰশাসনক অনুৰোধ জনাইছোঁ যাতে পৰিয়ালটোক বা পৰিয়ালটো বুলি কৈছোঁ এই পাঁচটিকৈ এমাদমা শিশুক যাতে সুৰক্ষিত স্থানলৈ নিয়ে যিহেতু আমি বাতৰি পৰিৱেশন কৰিবলৈ আহিবলৈ অস্বস্তি বোধ কৰিছোঁ একাঠ হুকুৱে বোকাৰ মাজেৰে আহি এই ঘৰটোত প্ৰৱেশ কৰিছোঁ আৰু যিটো ঘৰ আচলতে এই ঘৰটো বাসোপযোগী নহয় আৰু চৰকাৰৰ বহুতো আঁচনি আচলতে বাসগৃহৰ তাৰ যাতে কিবা যিকোনো ধৰণৰ আঁচনিয়ে যাতে এই এমাদমা শিশুকেইটাক ঢুকি পায় আমি প্ৰশাসনলৈ অনুৰোধ জনাইছোঁ।